প্ৰথমতে মই পঢ়িছোঁ প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীলৈকে। সেইখন স্কুলৰ নাম হৈছে কোচপাৰা প্ৰাথমিক বিদ্যালয়। আৰু ক্লাছ ফাইভৰ পৰা ছেভেনলৈকে এখন স্কুলত পঢ়িছোঁ। সেই স্কুলখনৰ নাম হৈছে চক্ৰপাণী প্ৰাথমিক মজলীয়া বিদ্যালয়কে এখন স্কুলত পঢ়িছোঁ। মই তিনিখন স্কুলত পঢ়িছোঁ আৰু ক্লাছ ইলেভেনৰ পৰা বাকীখিনি খুৱাইছোঁ আৰু এনেকৈ দাদাকো খুৱাইছোঁ। খালি দাদা দাদা বহি আছে, সুধু বহা দি আছে দাদা। পুৰা চৰ্দি গলত চৰ্দি লাগিছে, মাত চাত ভাঙি গৈছে। বিয়া খাই ল'ৰা ছোৱালীৰ পৰীক্ষা থাকিলে বিয়াৰ পাছত, বিয়াৰ এদিন আগতে পৰীক্ষা আৰম্ভ হৈছে বাৰু, আৰু যোৱাকালি শেষ হ'ল, আজিৰ পৰা পুৰা ফ্ৰী। তাকে ভাবিছোঁ আজি বিয়াৰ পাছত আৰু পৰীক্ষা শেষ হোৱাৰ পাছত আজি ঘৰত প্ৰথমটো ব্লগ বনাব ওলাইছোঁ। আৰু ছোৱালী পুৰা ৰাতিপুৱা উঠিলে, উঠি মানে ইটো সিটো কাম কৰি আছে, পঢ়া নাই, মানে পৰীক্ষা শেষ যিহেতু। ল'ৰাও গৈছে আইতাহঁতক মাছ দিব আৰু গাখীৰখিনিও আনিব সি। আৰু লগতে আজি ভাবিছোঁ মই ঘৰটো অকণমান চাফা কৰোঁ, বিয়াত লাগি থাকোঁতে আৰু ল'ৰা ছোৱালীৰ লগত লাগি থাকোঁতে, পৰীক্ষাৰ কাৰণে লাগি থাকোঁতে মানে ঘৰটো পূৰা ইফাল সিফাল হৈ আছে বস্তুবোৰ। আজি ভাবিছোঁ তাকে চাফা কৰোঁ আৰু আপোনালোককো দেখুৱাওঁ। আৰু আপোনালোক সকলোকে অৰ্চনা ছবি চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু কি কি দেখুৱাব পাৰোঁ সন্ধিয়ালৈকে ভিডিঅ'টো কণ্টিনিউ কৰি যাম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু আজি ভাবিছোঁ পূৰা চাফাই কাম কৰি যাওঁ। আৰু আজি ৰাতি গুচালোঁ দুটা ৰুমৰ, আৰু দুটা ৰুমৰ গুচাব বাকী আছে, সেয়া গুচাওঁ। আৰু তেনেকৈ আৰু চাফাই কাম আৰম্ভ কৰি দিছোঁ। আৰু কি কি কৰোঁ কি নকৰোঁ আপোনালোকে চাই থাকিব। আৰু এতিয়া লাগি যাওঁ আৰু কামত। এয়া ঝাৰু হাতত লৈ লৈছোঁ। আৰু এটা বস্তু আপোনালোকক দেখুৱাওঁ, আমাৰ ওচৰৰ দাদা এজনক মই কৈছিলোঁ ধান অকণমান এনেকৈ নিচিৰি গুঠি দিবৰ কাৰণে, আজি আনি দিলে। এয়া এইখিনি মাজে মাজে লাগি থাকে, মানে আমাৰ যিহেতু নাৰায়ণ পূজা কৰে ধান লাগে, গতিকে এনেকৈ আনি দিব দিছিলোঁ, আজি দাদাজনে দি দিলে। আৰু এইখিনি এতিয়া খুব ধুনীয়াকৈ থৈ দিওঁ, তাৰপাছত মই চাফাই কামত লাগি যাওঁ। চাইকেলটো তোমাৰ বেয়া হৈ আছে, ভাল কৰি আনি দিব ৰ'বা। কৰিব ৰ'বা, আজি কৰিব। কি কৰিছা? কিহেৰে চাওঁ, কি লৈছা চাওঁ? বেয়া মাক্স। বা তুমি তাৰমানে বেলটো মুচি দিয়া বেলটো। আৰু মই ইফালে কাপোৰ ধুই আছোঁ পিছপিনে, আৰু তাই অকলে অকলে আমলেট বনাই খালে। আৰু মাজে মাজে তাইক মই গেছ জ্বলাব শিকাওঁ, সেইকাৰণে আজি চাগে তাই নিজে পাৰিলে গেছটো জ্বলাব। তথাপিও ভয় লাগে, আপোনালোকে এনেকৈ সৰু ল'ৰা ছোৱালীক গেছ জ্বলাব নিদিব। হেক, আৰু তুমি যে আমলেট বনাই খালা, গেছটো কেনেকৈ জ্বলাইছা? তাৰপাছত
হাই ভিউয়ান, বহুত টাইমৰ পাছত লগ পালোঁ। মই এতিয়া ৰন্ধা বঢ়া কৰি আছোঁ, কাপোৰ চাপোৰ ধুওঁতে চাফা চফাৰ কাম কৰোঁতে কৰোঁতে অকণমান দেৰি হ'ল, দৌৰা দৌৰি হোৱাৰ কাৰণে আপোনালোকক ভালকৈ দেখুৱাব পৰা নাই। আৰু এখেতো অফিচৰ পৰা আহিবৰ সময় হ'ল, সেইকাৰণে মই দৌৰা দৌৰি ৰন্ধা বঢ়াখিনি কৰি আছোঁ। কচু আলুৰে মাছ বনাইছোঁ আৰু গৰৈ মাছ পিটিকা বনাইছোঁ আৰু বেঙেনা ফ্ৰাই কৰিম। আৰু এতিয়া মাছৰ আঞ্জাখন উতলি আছে, মই এতিয়া আহিছোঁ জলকীয়া নিবলৈ বাৰীত। এতিয়া মই জলকীয়া আনো আৰু চাই থাকিব আপোনালোকে। আৰু এয়া জলকীয়া আনিলোঁ, বাঢ়ি লৈছোঁ। এখেতেও আহি পালে, গা পা ধুই আছে আৰু এতিয়া ভাত খাওঁ। এখেতেও অফিচৰ পৰা আহি পালে, গা ধুই আছে আৰু এতিয়া ৰন্ধা বঢ়া হৈ গ'ল যিহেতু বাঢ়ি ল'লোঁ, এখেতৰ থালিখনো সজাই ল'লোঁ আৰু আপোনালোকক দেখুৱালোঁ। আৰু এতিয়া ভাত খাওঁ, ভাত খাই মেলি আপোনালোকক লগ পাই আছোঁ। আৰু আমাৰ ছোৱালী ভাত ভোক লাগিছে বোলে বহুত, এতিয়া খাওঁ, খাই লৈ লগ পাই আছোঁ। ভাত খাওঁতে লওঁতে চাফা তফা কৰাতে কৰাতে মানে সন্ধিয়া হৈয়েই গ'ল। এতিয়া মই কাপোৰবিলাক ভিতৰলৈ লৈ যাওঁ আৰু এতিয়া অকণমান নিজকে ফটা চটা লৈ সজাই লওঁ আৰু এটা পাৰিলে ৰীল বনাবলৈ চেষ্টা কৰিম। এখেতে গ'ল বজাৰলৈ, ল'ৰাকো আনিব, সি ক্ৰিকেট খেলিব গৈছে আৰু মোৰ পূৰা মাতটো ডাঙৰ ডাঙৰ হৈছে, কাহ চৰ্দি ভাল হোৱা নাই। আৰু মই এতিয়া কাপোৰবিলাক লৈ যাওঁ, শুকাইছে কাপোৰবিলাক, শুকাইছে। আৰু আমাৰ ছোৱালী কি কৰি আছে দেখুৱাইছোঁ মোক, এইপিনে তাই কি চাইকেল চলাব, তাকৰ চাইকেলখন চলাব খুজি বেয়া হৈ আছে, পাপাকো কৈছে চাইকেলখন ভাল কৰি আনিব লাগে, আজি আনিম বুলি কৈছিল। কি ক'লে পাপা চাইকেলখন? তো এতিয়া মই কাপোৰবিলাক ভিতৰলৈ লৈ যাওঁ। কৰি যাবা, ৰবা ৰবা, মই কাপোৰখিনি থৈ আহোঁ, ৰবা অলপমান চলাবা। চাইকেল চলালোঁ অকণমান, ছোৱালী বোলে মোৰ চাইকেল চলোৱা চাই সেইকাৰণে অকণমান চাইকেল চলাই দেখাই দিলোঁ। পৰি যাব, পৰি যাব, হ'ব দিয়া, হ'ব দিয়া, হ'ব দিয়া, হ'ব দিয়া, পৰি যাবা, পৰি যাবা, হ'ব দিয়া, হ'ব দিয়া, হ'ব দিয়া, পৰি যাবা, নামাচোন, নামা নামা। আমাৰ পৰীক্ষা চৰীক্ষা শেষ, পুৰা টিভি চোৱাত লাগি গৈছে আৰু পিনে আমাৰ পঢ়ি আছে, জিগাছ পঢ়ি আছে। হাই এভৰিওৱান, এতিয়া 10টা বাজি গ'ল আৰু আমাৰ ৰাইজসকল পুৰা টিভি চাই চাই আছে, কিতাপ পঢ়াই পঢ়ি আছে। আৰু মই এতিয়া ভাত বনাবলৈ যাওঁ, দুপৰীয়াৰে আঞ্জা আছে, আজি কিবা এখন ভাজি বনাওঁ। কবি চবি কাটিছোঁ, কবি গাজৰ আৰু লগতে মটৰ, এনেকৈ এখন ভাজি বনাওঁ আৰু দুপৰীয়াৰ আঞ্জা আছে, ভাতকেইটা বনাওঁ তেনেকৈয়ে খাওঁ আজি। আৰু এতিয়া মই ভাজিখন বনাওঁ, তাৰপাছত হ'লে আৰু খাওঁ। এনেকৈ আজি চিম্পুলকৈ ঘৰুৱা ভিডিঅ' এটা বনালোঁ, বিয়াৰ পাছত প্ৰথমটো ভিডিঅ' বনালোঁ, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। এতিয়া মই ভাজি বনাই আছোঁ, ভাত হৈ গ'ল, কুকাৰত দি দিছোঁ, হৈ গ'ল চিটি মাৰিলে। আৰু এতিয়া ভাজিখন হ'ব লগা বাকী আছে, ভাজিখন হ'লে আৰু ভাত খাওঁ। আৰু এতিয়া বিশেষ আপোনালোকক দেখুৱাবলগীয়া একো নাই,
গতিকে ভিডিওটো ইমানতে সামৰিছোঁ। নেক্সট পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম। আজিলৈ তেন্তে বাই বাই। প্রথমে মই পঢ়িছো প্রথম শ্রেণীর পৰা চতুর্থ শ্রেণীলৈকে, সেইখন স্কুলের নাম হৈছে কোচপাড়া প্রাথমিক বিদ্যালয়, আৰু ক্লাস ফাইভৰ পৰা সেভেনলৈকে এখন স্কুলত পঢ়িছো, সেই স্কুলখনৰ নাম হৈছে চক্রপাণী প্রাথমিক মজুলীয়া বিদ্যালয়। তাৰপাছত ক্লাস এইটৰ পৰা মেট্রিক দিয়ালৈকে পঢ়িছো বকো উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। বাবা আগতে বিদ্যালয় আৰু ক্লাছ ইলেভেনৰ পৰা বাকীখিনি বকো জৱাহৰলাল নেহৰু কলেজত পঢ়িছো। বকো জৱাহৰলাল নেহৰু কলেজ বোলো বুজি পোৱা নাই দাদাকো খুৱাইছো, খালি দাদা দাদা বহি আছে কোনটো বহাতি আছে দাদা। ¿Por favor?